হ্যালো এভরিওয়ান, আজি মিনি ব্লগ এটা লৈছো আপোনালোকৰ ওচৰলৈ। আজি শুনি থকা এখন ৰেষ্টুৰেণ্টলৈ যাবলৈ ওলাইছো, গোলাঘাটলৈ। চ' সেই ৰেষ্টুৰেণ্টখন নাম হৈছে চিলিং ষ্টেচন ৰেষ্টুৰেণ্ট। শুনিছোঁ, একচুৱেলি ব্লগছবোৰ চাইছোঁ বেলেগৰ। তাৰ আগতে আমি আহিলোঁ বৰগছ ৰিজৰ্ট, যিহেতু বৰগছ ৰিজৰ্ট আপোনাৰ কাজিৰঙাত আছে বুলি শুনিছোঁ। চ' গোলাঘাটতো আছে, তাতে এখন ফুড মাৰ্টো আছে ভিতৰতে। তাত মই গ্ৰচাৰী আৰু কচমেটিক্সো শ্বপিং কৰিলোঁ, তাৰপিছত ভিতৰলৈ সোমাই আহিলোঁ। ৰিজৰ্টখন ধুনীয়া, দেখিবলৈ ষ্টে কৰিব পাৰে। আমি ফুৰিবলৈ আহিছোঁ যিহেতু, চ' সেইকাৰণে অকণমান টাইম তাতে বহিলোঁ। তাৰপিছত এই ওচৰতে চাওক চুইমিং পুল টুল সব আছে, ৰুমো ষ্টে কৰিলে ভাল। আৰু অকণমান এনেই ফটো ক্লিক শ্লিক কৰিলোঁ, জেগাবোৰ খুব ভাল লাগিলে। তাৰপাছত মেইনখন যিখন চাবলৈ আহিছিলে, এইখন নাম হৈছে আপোনাৰ চিলিং ষ্টেচন। একেবাৰে আপোনাৰ ইঞ্জিনটোৰ নিচিনা লাগিছে, মানে একেবাৰে ট্ৰেইনে। আৰু সৰু সৰু কেবিন বনাই দিয়া আছে, তাত পাৰ্টি চাৰ্টি কৰিবৰ কাৰণে খুব ভাল। ৰিজাৰ্ভ লিখা আছে, তালৈ ৰিজাৰ্ভ আছে। ভিতৰলৈ সোমাই আহিলোঁ, আৰু যিহেতু বহুত বেছি বৰষুণ দি আছে, সেইকাৰণে আমি গোটেই ওপৰলৈকেতো দেখাব নোৱাৰিলোঁ, কাৰণ ওপৰলৈ যাব নোৱাৰিলোঁগৈ। চাওকচোন, ড্ৰাম কাটি কাটি এটা ছিটবোৰ বনাই থৈছে, খুব ভাল লাগিলে একচুৱেলি। তাত আমি অৰ্ডাৰ দিলোঁ কিবা কিবি, সেই আগে আগে মোৰ শাহুমাও গৈছে, আমাৰ গোটেই ফেমিলি আমি গ'লোঁ। ভিতৰতে বাৰো আছে, ককটেইল মকটেইল সেইবোৰো পায় একচুৱেলি। আৰু মোৰ টিকলি ডেন্স চক খুব এনজয় কৰিছে, বাচ্চাবোৰে ভাল পায় একচুৱেলি। এনেও যিয়ে নহওক, ট্ৰেইন বুলি ক'লে এনেও বাচ্চাবোৰে ভাল পায়েই। আৰু আমি অৰ্ডাৰ দিলোঁ, তাৰপিছত সেই অকণমান অকণকে কৰি দেখাইছোঁ, আপোনালোক যাব, খুব ভাল লাগে। এনেই দিনত গ'লে বেছি ভাল পাব, ৰাতি যিহেতু এনেকুৱা বৰষুণ দি থাকিলে দিগদাৰ হয়। চ' দিনত ভিউটো বহুত ভাল হ'ব চাগে, আৰু একদম ওপৰ টু থ্ৰী ফ্ল'ৰলৈকে হ'ব চাগে মেবি। চ' আমি এনেই ফটো চটো ক্লিক কৰিলোঁ, চ' কেনেকুৱা লাগিলে জনাব।